নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ এজুকে আৰ্জিকেলৈ। এইটো এটা অন্য খবৰ। আপোনালোকৰ সকলোৰে সহায় হোৱাকৈ এইটো ভিডিঅ' আমি প্ৰস্তুত কৰিছোঁ, কাৰণ SBI অৰ্থাৎ ষ্টেট বেংক অৱ ইণ্ডিয়াৰ ফালৰ পৰা আহিছে এটা নতুন খবৰ। ষ্টেট বেংক অৱ ইণ্ডিয়াৰ সকলো ATM ব্যৱহাৰকাৰীসকলৰ বাবে এইটো খবৰ। ভিডিঅ'টো ভালদৰে চাব। অহা 1 জানুৱাৰী 2020ৰ পৰা আপোনালোকে ATMত যাওঁতে প্ৰয়োজন হ'ব মোবাইল ফোনৰ, কাৰণ এতিয়াৰে পৰা অৰ্থাৎ 1 জানুৱাৰী 2020ৰ পৰা SBIৰ যিকোনো ATMত যেতিয়া আপোনালোকে টকা উলিয়াবলৈ যাব, তেতিয়া আপোনাৰ প্ৰয়োজন হ'ব এটা OTP অৰ্থাৎ ওৱান টাইম পাছৱৰ্ডৰ। SBI কৰ্তৃপক্ষ এই নতুন প্ৰক্ৰিয়া অহা 1 জানুৱাৰীৰ পৰা আৰম্ভ কৰিব, আৰু এই কথা সদৰি কৰিছে SBIৰ অফিচিয়েল টুইটাৰ হেণ্ডেলত। বন্ধু বান্ধৱীসকল, আপোনালোকে নিশ্চয় গম পায় SBIৰ ATMত বহুত ফ্ৰড হোৱা দেখা যায়। বহুতেই ATM আপোনাৰ ভুলতে কাৰোবাৰ সলনি কৰি লৈ আপোনাৰ কষ্ট উপাৰ্জিত ধন উলিয়াই লয়। সেইবাবে এই সুবিধাটো কৰিছে। এই সুবিধাটোৰ ফলত সকলোৰে লাভ হ'ব। কেনেধৰণে? কাৰণ যদি আপোনাৰ কোনোবাই ATM কাৰ্ড বা আপোনাৰ পিনটো পাই যায়, তথাপিও আপোনাৰ OTPটো আপোনাৰ নিজৰ মোবাইলতে আহিব, সেইবাবে কোনেও আপোনাৰ টকা উলিয়াব নোৱাৰিব আপোনাৰ বেংক একাউণ্টৰ পৰা। ভাল এটা পদক্ষেপ SBIৰ ফালৰ পৰা। এই আপোনালোকে দেখা পাইছে ষ্টেট বেংক অৱ ইণ্ডিয়াৰ অফিচিয়েল টুইটাৰ হেণ্ডেলত লিখিছিল যোৱা 26 ডিচেম্বৰত, ইণ্ট্ৰডিউচিং দ্য OTP বেছ কেছ উইড্ৰল ছিষ্টেম টু হেল্প প্ৰটেক্ট ইউ ফ্ৰম আনঅথৰাইজ ট্ৰানজেকশ্যনছ এট ATMs। দিছ নিউ ছেফগাৰ্ড ছিষ্টেম উইল বি এপ্লিকেবল ফ্ৰম 1 জানুৱাৰী 2020 একৰছ অল SBI ATMs। চ' আমি ইয়াতে দেখা পাইছোঁ এই নতুন পৰিষেৱা আৰম্ভ হ'ব অহা 1 জানুৱাৰী 2020ৰ পৰা। মন কৰিব, এই পৰিষেৱা 10,000 টকাৰ ওপৰৰ ট্ৰানজেকশ্যনৰ বাবেহে প্ৰযোজ্য হ'ব। অৰ্থাৎ যেতিয়া আপোনালোকে 10,000 টকাৰ ওপৰত ট্ৰানজেকশ্যন কৰিব, টকা উলিয়াব বিচাৰিব, তেতিয়াহে আপোনাৰ OTPৰ প্ৰয়োজন হ'ব। আৰম্ভণিতে এই সেৱা ৰাতিপুৱা আঠ বজাৰ ভিতৰত প্ৰযোজ্য হ'ব বুলি SBI কৰ্তৃপক্ষই জনাইছে। SBIৰ বাহিৰে অন্যান্য বেংকৰ ATMসমূহত এই সেৱা এতিয়ালৈকে আগবঢ়োৱা নাই। হয়তো অতি শীঘ্ৰে বাকী বেংকসমূহো এই সেৱা গ্ৰহণ কৰিব। ষ্টেট বেংকৰ ফালৰ পৰা এটা যথেষ্ট ভাল পদক্ষেপ বুলি ক'ব পাৰি। এই বিষয়ত আপোনালোকৰ মন্তব্য আমাৰ ভিডিঅ'ৰ কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। চ' কেনেদৰে আপোনালোকে OTP লাভ কৰিব? বেংকৰ সৈতে যিটো মোবাইল নাম্বাৰ ৰেজিষ্টাৰ্ড আছে, সেইটো মোবাইল নম্বৰত OTP যাব। গতিকে সেই মোবাইলটো আপোনালোকে নিজৰ সৈতে লৈ যাব লাগিব ATMলৈ যেতিয়া কেছ উইথড্ৰ কৰিবলৈ যাব। তাতে OTPটো আহিব। OTPটো আপোনালোকে ATMৰ স্ক্ৰীণত এণ্টাৰ কৰিব লাগিব, তাৰপিছতহে আপোনালোকৰ ট্ৰানজেকশ্যন কমপ্লিট হ'ব, টকা ওলাই আহিব। চ' এয়াই আছিল শেহতীয়া খবৰ SBI কৰ্তৃপক্ষৰ ফালৰ পৰা। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি সেইটোলৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আশা কৰিছোঁ ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। ধন্যবাদ।